মিঠাই লৈ ৰৈ থাকিল, চাহ খাবলৈহে নাহিল। এ আই ইউ ডি এফ বিধায়ক ৰফিকুল ইছলামৰ ঘৰত ব্ৰেকফাষ্ট নকৰিলে ভূপেন বৰাই। পিছে কিয়, শুনক ভূপেন বৰাৰ মুখেৰেই। এতিয়া আজি মই আহিছোঁ, মোৰ সাংসদে মোক আপ্যায়ন কৰিছে, অকল মোক নহয় প্ৰায় 500-600 মানুহক আপ্যায়ন কৰিছে। হয়, এইদৰে ক'লেও ভূপেন বৰা আহিব বুলি কি যোগাৰ কৰিছিল বিধায়ক ইছলামে চাওকচোন। মিঠাইৰ পৰা ভূপেন বৰাই খাই ভাল পোৱা ফল মূললৈকে। পিছে কথা দি কথা নাৰাখিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। গতিকে মনত ক্ষোভ আৰু দুখ এ আই ইউ ডি এফ বিধায়কগৰাকীৰ। চাহ পানী মিঠাই কলগাছিয়াৰ খুব ধুনীয়া মিঠাই পোৱা যায়। মই কৈছোঁ যে কলগাছিয়া বজাৰৰ একেবাৰে ধুনীয়া মিঠাই, একেবাৰে গাখীৰেদি বনোৱা পিয়'ৰ মিঠাই তোমালোকে আনি ৰাখিবা। ফল ফ্ৰুটছ তেখেতে খাই ভাল পায় বুলি মই শুনিছোঁ, সেইখিনি বস্তু ৰাখিবা। আৰু মই এজন মানে দুখীয়া বিধায়ক হিচাপে যিমানখিনি পাৰোঁ দিল খুলি আপ্যায়ন কৰিম তেখেতক। ৰফিকুল ইছলামৰ ঘৰত এ পি চি চিৰ সভাপতিয়ে ব্ৰেকফাষ্ট কৰিব বুলি উৎফুল্লিত হৈ আছিল এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলো। আমাৰ হাফিজ ৰফিক চাহাবে ৱেলকাম কৰিছে, আজি আমি বাট চাই আছোঁ কেতিয়া আহিব কেতিয়া যাব। এভৰিথিং ইজ প্ৰিপেৰেশ্যন আমাৰ পূৰা আছে, আহিলে আমি খুব ভাল কৰি মেহমান নৱাজি যিটো কৰিব লাগে সেইটো আমি কৰি দিম। উল্লেখযোগ্য যে অসমত বুধবাৰে নৱম দিনত ভৰি দিলে কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰাই। জনিয়াৰ বৰতাৰীৰ পৰা বামুণতাৰীলৈ খোজকাঢ়িলে অসম কংগ্ৰেছৰ নেতৃত্বই। কিন্তু জনিয়াত কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰা মানুহ নহ'ব বুলি কটাক্ষ কৰিয়েই ভূপেন বৰাক ব্ৰেকফাষ্টৰ অফাৰ দিছিল বিধায়ক ৰফিকুল ইছলামে। জনিয়া সমষ্টিৰ বিধায়কে কৈছিলে যে ভূপেন বৰাক পানী চাহ খোৱাবলৈ জনিয়াত মানুহ নাই, খং দিবলৈ মানুহ নাই। গতিকে মই আছোঁ, এতিয়া মই নাজানো খং কিমান মানুহ দিব। মোৰ যিকেইজনে খং দিব এই বিপদৰ কালত, সেইকেইজনৰ সৈতে তেখেত যদি আহি পেলাই নিমন্ত্ৰণ কৰে মই নিশ্চিতভাৱে যাম। আনহাতে কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰাত মানুহ নাই হোৱা বুলি দাবী কৰিলে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰবানালীয়ে। ভাৰত জোৰ যাত্ৰা সম্পূৰ্ণৰূপে বিফল হৈ আছে। ধুবুৰীৰ পৰা আৰম্ভ কৰোঁতে কোনো এটা ভাৰত জোৰ যাত্ৰা কোনো ঠাইতে 5,000 মানুহ জমা হোৱা নাই। কংগ্ৰেছ দলৰ যিমানকেইটা কমিটি আছে প্ৰতিটো পঞ্চায়তে পঞ্চায়তে বুথ লেভেলত, সেই কমিটিৰ মানুহখিনিও যদি জিলাখনৰ একেলগ হয় কমচে কম 10,000 মানুহ হ'ব। কিন্তু আপোনালোকে চাব 5,000 মানুহ হোৱা নাই। ভাৰত জোৰ যাত্ৰাত অংশগ্ৰহণ কৰি থকাৰ সময়তে এ পি চি চিৰ সভাপতি ভূপেন বৰাক দেউৰী নিৰ্বাচন সন্দৰ্ভত শাসক বিজেপিয়ে কৰা কটাক্ষক উভতি ধৰি বৰাৰ দাবী। আমাৰ যাত্ৰা চৌৰাঞ্চলত চলিছে আৰু তেওঁলোকৰ বিধায়কৰ গাড়ীত কাণতলীয়া চৰ চলি আছে। ভৱেশ কলিতা ডাঙৰীয়াক সেই চৰবিলাক আহি থকা দিনত যাতে ৰাইজে ইয়াতকৈ ডাঙৰ চৰ দি পেলাই অৱস্থা মুখৰ দাঁত গাল বেঁকা কৰি নিদিয়ে তাৰ কাৰণে চিন্তা কৰিবলৈ কওক। কংগ্ৰেছ এ আই ইউ ডি এফৰ মিঠাই ৰাজনীতিক লৈ পৰিৱেশ গৰম হৈ থকাৰ সময়তে একালৰ মিত্ৰ দল দুটাৰ এই বাকযুদ্ধ চাই আনন্দ লৈছে শাসকীয় বিজেপিয়ে। আৰু সেয়েহে যেন বিধায়ক প্ৰশান্ত ফুকনে ঠিকেই কৈছিল, বাঘে সিংহই দন লাগি থাকক, তাৰপৰা আমি শিয়ালে মঙহ খোৱাৰ এটা ব্যৱস্থা আমি অলৰেডি কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।